পুনৰবাৰ মোৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। এতিয়া মই আপোনালোকক বনাই দেখুৱাবলৈ ওলাইছোঁ মাছৰ পনীৰ ৰেচিপি। চাই থাককচোন মই কেনেকৈ বনাওঁ। ইয়াতে মই এখন কেৰাহীত আগতীয়াকৈ আছিলেই মাছ ভজা তেল, ইয়াতে মই এতিয়া মাছৰ কণীখিনিও ভাজিম। চাওক বন্ধু বান্ধৱীসকল, তেল গৰম হৈ গ'ল, ইয়াতে মই এতিয়া পিঁয়াজখিনি ধুনীয়াকৈ, ইয়াতে মই এতিয়া কাটি ৰখা জলকীয়া দুটা দি দিম। পিঁয়াজখিনি ভজা হৈ গ'ল, ইয়াতে এতিয়া মই হালধি দিম, এনে লৰাই দিছোঁ। এনেকুৱাতে মই এতিয়া মাছৰ কণীখিনি দি দিম। ইয়াতে মই এতিয়া নিমখ দি দিম, এতিয়া লৰাই দিম। মাছৰ কণী ভজা হৈ গ'ল, মই গেছটো অফ কৰি দিম। মোৰ ৰেচিপিটো যদি আপোনালোকে চাই ভাল পায় তেতিয়াহ'লে মোৰ চেনেলটো লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি কমেণ্ট কৰি দিব, আৰু আগলৈকো মোৰ এনেকৈ যি এটা দুটা ভিডিঅ' দি থাকোঁ আপোনালোকে চাই থাকিব বুলি আশা ৰাখিলোঁ। আৰু আজিলৈ আহোঁ।